হাতত দুডাল দুবুৰী বন দুডাল খৰিকা মোৰ সুতালৰ কোমল বনত ও ঘনচিৰিকা বিশিষ্ট কবি গীতিকাৰ স্বনামধন্য শিল্পী বীৰেন্দ্ৰনাথ দত্তৰ এই কালজয়ী গীতটি আমাক মনত পেলাই দিয়ে গাঁৱৰ চোতালত খেৰকুটা বিচাৰি ফুৰা সৰু আলহুৱা চঞ্চল চৰাইটিলৈ ঘন চিৰিকা আজি বিশ্ব ঘৰ চিৰিকা দিৱস গাঁৱৰ খেৰীঘৰৰ চালত অথবা মৰণামাৰি গোটাই থোৱা খেৰৰ মেজিৰ মাজত নিশাটো কটাই কাহিলিপুৱাই গৃহস্থৰ টোপনি ভঙা ঘৰ চিৰিকাৰ জাকবোৰ আজিৰ প্ৰজন্মই দেখা নাই বা নেদেখে কাৰণ এতিয়া বিলুপ্তিৰ দিশলৈ গতি কৰিছে সৰু মৰম লগা চৰাইবিধ কংক্ৰিটৰ আচুৰত ক্ৰমাগতভাৱে বিপদ আহিছে চৰাইবিধলৈ গাঁও চহৰ সকলোতেই বাঁহ খেৰৰ বিপৰীতেই এতিয়া স্থান লৈছে কংক্ৰিটৰ ঘৰবোৰে যিসমূহ ঘৰত আশ্ৰয়ৰ কোনো সুবিধা নাপায় ঘৰ চিৰিকাই তাতে আকৌ যান্ত্ৰিকতাৰ ধামখুমীয়াত চোতালৰ পৰা আঁতৰিছে শুকাবলৈ মেলি দিয়া ধান মাহ সৰিয়হৰ দৰে ঘৰ চিৰিকাৰ খাদ্যবোৰ মৰম লগা চৰাইবিধৰ এতিয়া খাদ্য আশ্ৰয়ৰো অভাৱ এনে পৰিস্থিতিত খাদ্য আৰু প্ৰকৃত আশ্ৰয়স্থলীৰ অভাৱত এতিয়া বিলুপ্তিৰ দিশলৈ গতি কৰিছে ঘৰ চিৰিকা বিলুপ্তিপ্ৰায় ঘৰ চিৰিকা সংৰক্ষণ আৰু সজাগতাৰ বাবে 2010 চনৰ পৰাই প্ৰতি বছৰে 20 মাৰ্চৰ দিনটো উদযাপন কৰা হয় বিশ্ব ঘৰ চিৰিকা দিৱস হিচাপে হয় প্ৰথমতে মই বিশ্ব ঘৰ চিৰিকা দিৱসৰ শুভেচ্ছা জনাইছোঁ আৰু 2010 বৰ্ষতে প্ৰথম এই দিৱসটো উদযাপন কৰা হৈছিলে আৰু ঘৰ চিৰিকাৰ আচলতে বসতি স্থল বুলি ক'লে আমি নগৰ চহৰ গাঁও সকলোতে ঘৰ চিৰিকা দেখিবলৈ পোৱা যায় সকলোতে থাকে কাৰণ ঘৰ চিৰিকাবিলাকে মানুহৰ বসতি মানুহৰ সৈতে সহবাস কৰি ভাল পায় কিন্তু লাহে লাহে আমি দেখিছোঁ আজি বিশ্বৰ আটাইতকৈ মানে কম সংখ্যক ঘৰ চিৰিকা এতিয়া জনসংখ্যা মানে ইয়াৰ সংখ্যাটো কমি গৈছে গাঁৱৰ অঞ্চলত গ'লে আমি ঘৰ চিৰিকা এতিয়া দেখা পাওঁ কাৰণটোৱে হৈছে আমাৰ যিটো খেৰৰ ঘৰ বা বাঁহৰ ঘৰ সেইটো নাইকিয়া হৈ পৰিছে আৰু তাৰ লগতে খাদ্য বা যিটো আমি সৰু সৰু যেনেকৈ সৰিয়হ ধান সেই সৰু সৰু গছৰ গুটি বা তেনেকুৱা ঘাঁহ বনৰ গুটি চুটি খাই পেলাই খায় এটা সময়ত আমি দেখিছিলোঁ আমাৰ ঘৰৰ চোতালত ধান মেলে গাঁৱৰ পৰিৱেশত সেইটো এটা বিলুপ্তি হ'বলৈ গৈ আছে এনেকৈ খেৰৰ মেজি নাইকিয়া হৈ গৈছে খেৰৰ মেজিত ঘৰ চিৰিকা বাহু সাজে এতিয়া জুন জুলাই মাহত সেইটোও নাইকিয়া হৈ পৰিছে আৰু সেই খুটা কঢ়িয়াই পেলাই যিটো বাঁহৰ বিশেষকৈ সেই খেৰ বা সৰু সৰু খেৰজাতীয় বন বা শুকান বন লৈ পেলাই বাঁহ সাজে সেই বাঁহ সাজাৰ সামগ্ৰীসমূহো নাইকিয়া হৈ পৰিছে নিশ্চয়কৈ সংৰক্ষণৰ প্ৰয়োজন আছে গুৰুত্বপূৰ্ণ যে মানুহৰ সৈতে বসবাস কৰা বিশেষভাৱে অভ্যস্ত চৰাইবিধ বিলুপ্তিৰ দিশলৈ যোৱাৰ আঁৰতো অৱশ্যে মানুহে আজিৰ এই বিশেষ দিনটোত প্ৰকৃতি প্ৰেমে বিচাৰিছে প্ৰকৃতিৰ অনামিল সৌন্দৰ্যৰ সৈতে একেলগে সেউজীয়াৰ সৈতে বিলীন হৈ থাকক ঘৰ চিৰিকা বিলুপ্তিৰ পথৰ পৰা পুনৰ ঘূৰি আহি চঞ্চলা মনেৰে ঘৰৰ চোতালত ধৰা দিয়ক একো একোটা ঘৰ চিৰিকা কাজিৰঙাৰ পৰা নীলপদ্ম শৰ্মাৰ ৰিপৰ্ট DY 365